ছাত্ৰ ছাত্ৰীসকল তোমালোকৰ জেনেৰেল মেথৰ ক্লাছ 10ৰ আমি এক্সাৰসাইজ 9 কৰি আছিলোঁ ত্ৰিকোণমিতিৰ কিছুমান প্ৰয়োগ অলৰেডি কুৱেশ্যন নম্বৰ আমি 7 লৈকে অলৰেডি কৰা হৈ গ'ল আজি কুৱেশ্যন নম্বৰ 8 কৰিম 8 কি বুলি কৈছে যে এটা পকা ভেটিৰ ওপৰত 1.6 মিটাৰ ওখ মূৰ্তি এটা থিয় হৈ আছে পকা ভেটিৰ ওপৰত কৈছে আমাৰ পকা ভেটি এটা ওপৰত আমাৰ কিমান আছে এটো ধৰিলো আমি বিসি ধৰি ললো বিসি মূৰ্তিটো আমি কিলো মূৰ্তি এটা থিয় ইয়াত ওখ মূৰ্তি এটো মূৰ্তিটো ধৰিলো ডিসি টো মূৰ্তি আৰু বিসি টো আমাৰ ভেটিটো মূৰ্তি হিখৰ উঠন কোণ কমে কিমান ডিগ্ৰী দিয়া আছে তোমালোকৰ 60 ডিগ্ৰী আৰু একেটা বিন্দু পৰা ভেটিটো উঠন কোণ এটো বিসি যেটো ভেটি আছিল বিসি ভেটিটো আছিল 45 ডিগ্ৰী আৰু মূৰ্তিটো আৰু আমাৰ মূৰ্তিটো প্লাস ভেটিটো দুইটা যোগ হৈ কিমান আছে আমাৰ 60 ডিগ্ৰী কোণটো আৰু অকল হেৰিটো আছে আমাৰ আৰু মূৰ্তি ভেটিটো আছে 45 ডিগ্ৰী গতিকে আমি কেনেকৈ কৰিম চাবা তোমালোকে প্ৰথমতে আমি কি কৰিম এটা ধৰি লম ধৰা হল আমাৰ বিসি আছিল বিসি কি আছিল আমাৰ ভেটিটোৰ উচ্চতা বিসি সমান ভেটিটোৰ উচ্চতা তাৰপিছত আমি সিডি সিডিটো ধৰিম কি আছিল সিডিটো আছিল আমাৰ মূৰ্তিটোৰ উচ্চতা মূৰ্তিটোৰ উচ্চতা আৰু মূৰ্তিটোৰ উচ্চতা আমাৰ অলৰেডি দিয়া আছে কিমান দিয়া আছে 1.6 মিটাৰ এটো আমাৰ মূৰ্তিটোৰ কোৱেশ্যনটো দিয়া আছে এতিয়া আমি কি কৰিম এবিসি ত্ৰিভুজটোৰ পৰা আমি কি কৰিম প্ৰথমতে এবিসি ত্ৰিভুজটো লম এবিসি সমকোণী ত্ৰিভুজটোৰ পৰা এবিসি ত্ৰিভুজটো লম এবিসি আমি যেটো 10ত কৰিম 10 45 ডিগ্ৰী 10 45 ডিগ্ৰী হলে আমাৰ কিমান আহিব 10ত আহিলে আমাৰ কিমান আহিব বিসি বাই এবি আমাৰ কি আছিল লম্ব বাই ভূমি যেটো 45 ডিগ্ৰী ডিগ্ৰী 90 এটা লব আমাৰ 90 লম্ব হ'ব এটা লব কি ভূমি গতিকে 10 45 লৈছো বিসি বাই এবি গতিকে আমি ইমপ্লাইজ 10 45 BC is equal to 1 और BC is equal to AB implies cross multiply করলে কি মান হবে আমার AB is equal to BC this is equation number 1 এক নম্বৰ সমীকৰণটো আমি পালো আকৌ কি কৰিম আমি নেক্সট পাৰ্টটো লম 60 ডিগ্ৰী কাৰণে উলিয়াম 60 ডিগ্ৰী কাৰণে AB ডালে আমাৰ ভূমি হ'ব আৰু BD ডাল আমাৰ কি হ'ব লম্ব হ'ব গতিকে আমি লিখিম আকৌ ABD সমকোণী ত্ৰিভুজ তোৰ পৰা পাওঁ কি পাম এতিয়া আমি 10ত কিমান লম আমি 1060 ডিগ্ৰী লোৱাৰ লগে লগে আমাৰ কিমান হ'ব 1060 ডিগ্ৰী ললে BD ডাল আহিব BD by AB this implies 1060 is equal to root 3 BD is equal to আমাৰ কিমান আছে BD আছে BD is equal to BC plus CD আমি BD টাত কি বহাই দিম BC plus CD তাৰপিছত তলত থাকিলে আমাৰ AB is equal to অলপ আগত পাইছিল AB is equal to BC AB ঠাইত আমি কি বহাই দিম এটো BC টো ভ্যালু পুট কৰিম তাহলে কিমান পালো BC plus CD AB is equal to BC তাৰমানে BC টো আমাৰ যেটো ইকুৱেল কৰিম যাতে আমাৰ অংকটো কৰিবলৈ সুবিধা হয় তাহলে আমি কি কৰিলো এটো from 1 পৰা আমি এটো from 1 একৰ পৰা বহাইলো তাৰপিছত আমাৰ যেহেতু আমি CD টো কেলে ৰাখিলো CD ভ্যালুটো আমাৰ দিয়া আছে CD ইকুৱেল টু কিমান দিয়া আছে আমাৰ 1. CD ইকুৱেল টু কিমান পালো 1.6 CD মানটো ইয়াত বহাই দিম আৰু BC মানটো উলিয়াই লম BC মান ওলাই যোৱাৰ লগে লগে আমাৰ কি হৈ যাব BCD অলৰেডি ওলাই যাব
BC টো ওলাই যোৱাৰ লগে লগে আমাৰ হৈ গ'ল BC টোৱে উলিয়াবলৈ কৈ আছে আমাৰ গতিকে আমাৰ এইটো সুবিধাৰ কাৰণে অংকটো হৈ চাবা তোমালোকে এতিয়া কেনেকৈ কৰিম তাৰ ক্ৰছ মাল্টিপ্লাই কৰিম আৰু CD ভেলুটো ইয়াত বহাই ল'ম BC মানটো আমি নবহাওঁ BC ৰাখিম BC plus CD is equal to 1.6 আৰু এইটো BC এতিয়া ক্ৰছ মাল্টিপ্লাই কৰিম এতিয়া ক্ৰছ মাল্টিপ্লাই কৰিলে কিমান হ'ব আমাৰ BC √3 BC আৰু ইফালে পালোঁ আমি BC plus 1.6 তাৰপিছত BC টো আমি এফালে লৈ আহিলে কিমান হ'ব √3 BC দিছিলোঁ 1.6 implies BC common √3 minus 1.6 implies কিমান হ'ব আমাৰ BC is equal to 1.6 √3 minus 1 এইটো আমি কেনেকৈ কৰিম আকৌ এতিয়া এইটো আমি এতিয়া ক্ৰছ মাল্টিপ্লাই কৰিম BC is equal to কিমান হ'ব আমাৰ পৰিমেয়কৰণ √3 minus 1 ৰেচনেলাইজ কৰি দিম √3 plus 1 কৰি দিয়াৰ লগে কিমান হ'ব আমি ক্ৰছ মাল্টিপ্লাই কৰি ল'ব পাৰোঁ বা ভাগ কৰি ল'ব পাৰোঁ আমি এইটো তাৰপিছত আমি পৰিমেয়কৰণ কৰি দিছোঁ কিমান আছে আমাৰ √3 plus 1 গতিকে আইডেণ্টিটি পৰি গ'ল আমাৰ BC 1.6 √3 plus 1 এইটো কিমান হ'ব আমাৰ √3 whole square minus 1 square implies BC is equal to 1.6 √3 plus 1 √3 square কৰিলে 3 is equal to 1 1.6 √3 plus 1 this 3 minus 1 equal to মানে আমাৰ 2 টো যে অলৰেডি কেনচেলিং কৰিলে আমি কিমান পাম 0.8 গতিকে আমি আনসাৰটো কিমান লিখিব পাৰিম ইয়াত 0.8 √3 plus 1 পাই গ'লোঁ 1 পাই যোৱাৰ লগে লগে আমি যেটো BC আছিলে BC মানে কি আছিল আমি আগত পাই আহিছিলোঁ therefore BC মানে আছিলে ভেটিটোৰ উচ্চতা ভেটিটোৰ উচ্চতা কিমান আমাৰ 0.8 √3 plus 1 মিটাৰ অলৰেডি আমি এইটো কমপ্লিট কুৱেশ্যন নম্বৰ এইটো কমপ্লিট হ'ব ইয়াৰ পিছত আমি কৰিম কুৱেশ্যন নম্বৰ 9 আমাৰ দিয়া আছে কুৱেশ্যন নম্বৰ 9 কৈছে কুৱেশ্যন নম্বৰ এটা স্তম্ভৰ পাদবিন্দুৰ পৰা এটা অট্টালিকাৰ শিখৰ উত্থান কোণ কিমান ডিগ্ৰী 30 ডিগ্ৰী আৰু অট্টালিকাটোৰ পাদবিন্দুৰ পৰা স্তম্ভটোৰ শিখৰ উত্থান কোণ 60 ডিগ্ৰী তেলে স্তম্ভটোৰ 50 মিটাৰ ওখ হ'লে অট্টালিকাটোৰ উচ্চতা আমি এইটো ধৰি ললো AD মানে কি অট্টালিকাটোৰ উচ্চতা আৰু এইটো হৈছে BC টো কি হৈছে আমাৰ স্তম্ভটোৰ উচ্চতা গতিকে আমাৰ দিয়া আছে এইটো 50 মিটাৰ ইয়াৰ পাদবিন্দুৰ পৰা আমাৰ এইটো দিয়া আছে 30 ডিগ্ৰী এইটো দিয়া আছে আমাৰ কিমান স্তম্ভটোৰ 60 ডিগ্ৰী আমাৰ উলিয়াব লাগে অট্টালিকাটোৰ উচ্চতা মানে আমাৰ উলিয়াব লাগে AD আমি কি লিখিম তেতিয়া হলে ধৰা হ'ল AD উলিয়াব লাগে AD মানে কি আমাৰ AD মানে অট্টালিকাটোৰ উচ্চতা আমাৰ BC মানে কি আছে আমাৰ স্তম্ভটোৰ উচ্চতা স্তম্ভটোৰ উচ্চতা দিয়া আছে আমাৰ আকৌ 50 মিটাৰ এতিয়া আমি ABC ত্ৰিভুজটোৰ পৰা উলিয়াম এটো আমাৰ ABC যেহেতু আমাৰ এডাল দিয়া আছে এডাল লাগে তলডাল লাগে এডাল আছে লম্ব এডাল হৈছে আমাৰ ভূমি লম্ব বাই ভূমি মানে আমি 10 গটে 10ত কৰিম আমি 1060 আমি কি ABC মকনি
ত্ৰিভুজটোৰ পৰা পাওঁ কিমান 1060 ডিগ্ৰী তেনে লম্ব বাই ভূমি লম্বডাল আছে BC লম্ব BC বাই AB তেতিয়াহ'লে আমি পালোৱে 1060 মানে আমি জানো কিমান √3 BC ভ্যালু আমাৰ দিয়া আছে কিমান BC ইয়াত দিয়া আছে 50 AB নো নাই AB ৰাখিলোঁ ক্ৰছ মাল্টিপ্লাই কৰি দিম AB ইকুৱেল কিমান হ'ব আমাৰ 50 বাই √3 এটা পৰিমেয় কোণ কৰি দিলে আমাৰ কিমান হ'ব 50 √3 গতিকে 50 √3 বাই 3 এই ইকুৱেশ্যন নম্বৰ 1 AB ইকুৱেল আমি পাই গ'লো কিমান AB ইকুৱেল 50 √3 বাই 3 AB পাই যোৱাৰ লগে লগে আমাৰ কিমান হ'ব এইডাল পাই যোৱাৰ লগে এইডাল আমাৰ এইডাল ADডাল উলিয়াবলৈ খুব সহজে উলিয়াব পাৰিম কাৰণ এইটো এটা সমকোণী ত্ৰিভুজ আমি 10ত উলিয়াই পিনে এইডাল লম্ব বাই ভূমি কৰি আমি উলিয়াম তেনে আমি লিখিম কি আকৌ কোনটো ত্ৰিভুজ ল'ম এবাৰ DAB সমকোণী ত্ৰিভুজটোৰ পৰা পাওঁ সমকোণী ত্ৰিভুজটোৰ পৰা কি পাম এবাৰ 1030 ডিগ্ৰী কি আহিব আমাৰ AD ডিভাইডেড AB মানটো আমাৰ আছে AB মানটো কিমান আছে আমাৰ 50 √3 বাই 3 ইয়াত আমি বহাই দিম এইটো AD উলিয়াব লাগে আমি AB ভ্যালু বহাইলোঁ কিমান 50 √3 বাই 3 এইটো আমাৰ ওপৰলৈ গুচি গ'লে কিমান হ'ব আমাৰ 3AD 50 √3 গতিকে আমি এইটো ক্ৰছ মাল্টিপ্লাই কৰিম এতিয়া এইটো 1030 ডিগ্ৰী আমি পাম 1030 কিমান 1 বাই √3 আমি কি পালোঁ 3AD আৰু 50 √3 তোমালোকে এইটো কৰিব পাৰা মই ষ্টেপ বাই ষ্টেপ কৰি ল'লোঁ গতিকে ক্ৰছ মাল্টিপ্লাই কৰিলে আমাৰ কিমান হ'ব 3 √3 AD ইকুৱেল টু 50 √3 AD ইকুৱেল কিমান হ'ব আমাৰ 50 √3 দিছ কেঞ্চেল আমাৰ কিমান থাকিলে 50 √3 বাই 3 আমি এইটো এনেকৈও ৰাখিব পাৰোঁ বা মিক্স ফ্ৰেকশ্যন আমি কনভাৰ্ট কৰিব পাৰোঁ 48 2 এইটো therefore আমাৰ AD মানে উলিয়াবলৈ কৈছিলে AD মানে কি আছিলে আমাৰ তা তোৰ উচ্চতা